বিজেপি পিটৰ যে এজন প্ৰাক্তন মুখ্যমন্ত্ৰী সিটিং ৰাজ্যসভা এমপি কিয় নিৰ্বাচনত নামিবলৈ হ'ল অৰ্থাৎ লোকসভা মোৰ নিৰ্বাচনী প্ৰচাৰ মই তিতাবৰ মোৰ পিতৃ কৰ্মভূমিৰ পৰাই মই আৰম্ভ কৰিম মানুহে যিদৰে আৱৰি ধৰিছে মোক তো সেই কাৰণে মই কৈছোঁ যে অৰ্থাৎ আমি জিকিলোৱে আপোনালোকৰ প্ৰাৰ্থী তালিকাখন চূড়ান্ত কৰাত বহু পলম হৈ গৈছে হিচাপ নিকাচ আপোনালোকে বহু কৰিবলগীয়া হৈছে ফিজিলভাৱে আমি কামখিনি কৰি আছোঁ আমাৰ কাৰণে একো ছাৰপ্ৰাইজ নহয় এই মুহূৰ্তত মোৰ সৈতে আছে কংগ্ৰেছৰ যোৰহাটৰ প্ৰাৰ্থী গৌৰৱ গগৈ গৌৰৱ গগৈ ডাঙৰীয়া এই মুহূৰ্তত প্ৰথমেতো আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ যোৰহাটত দুই গগৈ যুঁজ কি কয় চাওক যোৰহাটৰ এবাৰ যুঁজটো হৈছে যোৰহাটৰ ৰাইজ বনাম বিজেপিৰ চৰকাৰৰ অহংকাৰ যি অহংকাৰী নীতি আমি দেখা পালোঁ যে স্বয়ং প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া আহি অসমীয়া গামোচা লৈ দিল্লীত উভতি গৈ যোৱাৰ পিছত তা আইন বলবৎ কৰিলে সেই অহংকাৰৰ আৰু সেই অপমানৰ প্ৰত্যুত্তৰ যোৰহাটবাসী ৰাইজে দিব এতিয়া এই নিৰ্বাচন মাত্ৰ দুইগৰাকী প্ৰাৰ্থী বা দুইগৰাকী ৰাজনৈতিক দলৰ নিৰ্বাচন নহয় এইবাৰ নিৰ্বাচন হ'ব আৱেগৰ স্বাভিমানৰ আৰু যি মৰমৰ চুনামী ইতিমধ্যে মই যোৰহাটবাসী ৰাইজৰ পৰা যোৰহাট শিৱসাগৰ চৰাইদেউ মাজুলী এই ৰাইজৰ পৰা যি মৰমৰ চুনামী পাইছোঁ মই ভাবিছোঁ যে ইতিমধ্যে আমি যে জিকিম মই ডিক্লেয়াৰ কৰিব পাৰোঁ আৰু যোৰহাট এবাৰ জিকিবই ইতি মই আত্মবিশ্বাসেৰে আপোনালোকৰ দৰ্শকক জনাব পাৰোঁ বহুখিনি আচলতে এনেকুৱা কথা শুনা গৈছিলে যে আপুনি নগাঁৱত খেলিব নাম ওলাইছিলে আপুনি নগাঁৱত খেলিব তাৰপিছত অৱশেষত গৈ আপুনি যোৰহাটত খেলিলে মাজতে অভিমন্যুৰ প্ৰসংগ ওলালে এই গোটেইখিনি নেওচি আপোনালোক এতিয়া আগবাঢ়িছে কিমান আপোনালোক কনফিডেণ্ট হৈ আছে মইতো সদায় কৈছোঁ এটাই কথাই কৈছিলোঁ যে দলে মোক য'তে দিয়ে মই তাতে খেলিম আৰু ৰাইজে য'ত বিচাৰে মই তাত প্ৰাৰ্থিত্ব বিচাৰিম ৰাইজে বিচাৰিছিলে যোৰহাট কাজিৰঙৰ নগাঁও সেই হিচাপে মই ৰাইজৰ প্ৰতি সন্মান যাচি মই তিনিটা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিলোঁ আৰু য'তে মোক দলে দিয়ে সেইকাৰণে মোৰ নিজৰ ব্যক্তিগত মই কেতিয়াও আশা মই প্ৰকাশ কৰা নাছিলোঁ দলে সিদ্ধান্ত ল'লে যোৰহাট মোৰ মনটোও শান্তি পালে যিহেতু ময়ো যোৱাকালিলৈকে ময়ো গম পোৱা নাছিলোঁ যে মোক ক'ত দিব যোৰহাট দিব নে নগাঁও দিব মই নিজে নাজানো সঁচাকৈ ক'বলৈ গৈছোঁ মই নিজেই নাজানো যিহেতু মই মেণ্টেলি তিনিটা সমষ্টিৰ পৰা য'তেই দিয়ক মই যুঁজিবলৈ মই প্ৰস্তুত আছিলোঁ মোৰ এটা মনৰ শান্তি এতিয়া মই গম পালোঁ যে মই নিজৰ ধ্যান শক্তি ক'ত কেন্দ্ৰ কৰিব লাগে আৰু পৰহি মই তিতাবৰলৈ গৈ আছোঁ আৰু যোৰহাট লোকসভা মোৰ নিৰ্বাচনী প্ৰচাৰ মই তিতাবৰ মোৰ পিতৃ কৰ্মভূমিৰ পৰাই মই আৰম্ভ কৰিম আৰু আশা কৰোঁ যে এই যে প্ৰচাৰ এই প্ৰচাৰ মাত্ৰ অহা লোকসভালৈকে নহয় এই তিতাবৰৰ পৰাই আমি অহা বিধানসভাৰ ৰাস্তা আমি তৈয়াৰ কৰিম বিশেষকৈ তিতাবৰৰ কথা যদি সোধোঁ তিতাবৰক লৈ আপুনি কিমান আশাবাদী তিতাবৰৰ পৰা মই কিমান ভোট আঁতৰি আনিম চাওক এতিয়া যেতিয়া মই মানুহৰ মৰম যেতিয়া পাইছোঁ তো মই মৰমৰ যদি মই অংকলৈ কনভাৰ্ট কৰিবলৈ বিচাৰোঁ তো মই সেই মৰমৰ প্ৰতি অপমান কৰা হ'ব যি মানুহে যিদৰে আৱৰি ধৰিছে মোক তো সেই কাৰণে মই কৈছোঁ যে ধৰক আমি জিকিলোৱে যোৰহাটৰ এবাৰ এটা আৱেগ আছে যে তেওঁলোকে এটা শক্তিশালী কণ্ঠ পাৰ্লামেণ্টৰ ভিতৰত দেখিবলৈ বিচাৰে আৰু নিশ্চয় যিহেতু যোৰহাটৰ মানুহৰ এটা স্বাভিমান আছে শিৱসাগৰ মানুহ এটা স্বাভিমান আছে চৰাইদেউ মাজুলী বহুত ইয়াত মানুহবোৰ বঞ্চিত হৈ আছে তো নিশ্চয় সেই আৱেগৰ প্ৰতি সন্মান ৰাখি মই একো ভোট লৈকে মই তেওঁলোকৰ মৰমটো মই তললৈ লৈ যাবলৈ বিচৰা নাই কংগ্ৰেছৰ ফালৰ পৰা আপোনালোকে যিহেতু বহু এনেকুৱা আমি শুনি আছোঁ যে আপোনালোকৰ প্ৰাৰ্থী তালিকাখন চূড়ান্ত কৰাত বহু পলম হৈ গৈছে হিচাপ নিকাচ আপোনালোকে বহু কৰিবলগীয়া হৈছে লখিমপুৰ বা ডিব্ৰুগড়ৰ কথাখিনি কওকচোন আমি অকণমান জানিম আপোনাৰ মুখেৰে চাওক কি কি আপোনালোকে চাওক আমি যিদৰে কথা ইমান দিনৰ পৰাই কৈ আছিলোঁ সেইমতেইটো হ'ল আমি গুৱাহাটীত দুয়োগৰাকী নাম ওলাইছে দুজনৰ ভিতৰত এজন ওলালে আমি কৰিমগঞ্জত দুজনৰ দুটা নাম ওলাইছিলে দুজনৰ ভিতৰত এটা হ'ল ডিফুত দুটা নাম ওলাইছে দুটাৰ ভিতৰত এটাই হ'ল তো আমাৰ যিখিনি নাম আগৰ পৰাই চৰ্চা চলি আছিলে শেষত গৈ আমাৰ কেন্দ্ৰীয় নেতৃত্ব মোহৰ লগালে যে কোনজন প্ৰাৰ্থীক আগুৱাব লাগে কিন্তু বিজেপিৰ ভিতৰত কি হ'ল বিজেপিৰ ভিতৰত যে এজন প্ৰাক্তন মুখ্যমন্ত্ৰীৰ ছিটিং ৰাজ্যসভা এমপি কিয় নিৰ্বাচনত নামিবলৈ হ'ল বিজেপিৰ ভিতৰত আৰু এজন ৰাজ্যসভা সাংসদ কিয় ফিল্ডত নামিবলৈ হ'ল কিয় তেওঁলোকৰ তেজপুৰৰ নিজৰ চাহ জনগোষ্ঠীৰ এজন প্ৰতিনিধি প্ৰাক্তন ৰাজ্য চৰকাৰ মন্ত্ৰী সলাবলৈ হ'ল কিয় তেওঁলোকৰ চাহ জনগোষ্ঠীৰ এজন প্ৰতিনিধি প্ৰাক্তন এতিয়া বৰ্তমান কেন্দ্ৰীয় মন্ত্ৰী ছিটিং তেওঁ কিয় কৰ্তন কৰাব সেই যে তেওঁলোকৰ দলৰ ভিতৰত যে এটা ধুমুহা যি ধুমুহা অদৃশ্য হৈ আছে ৰাইজৰ সন্মুখত কিন্তু আমি যিসকল ৰাজনৈতিক ব্যক্তি আমি গম পাই গৈছোঁ যে ন বিজেপিৰ পুৰণা বিজেপিৰ মাজত যে এটা ফাঁক সৃষ্টি হৈ গৈছে তাৰ ইংগিত আমি পাইছোঁ আৰু আমাৰ খুব সিজিলভাৱে আমি কামখিনি কৰি আছোঁ আমাৰ কাৰণে একো ছাৰপ্ৰাইজ নহয় এইখিনি নাম
যে ওলাইছে আমার সকলে আমি ভাবি গম পাই আসিল শর্ট চলি আসে কিন্তু এনেকা একটা বিজেপি দলের ভিতর ভূমিকম্প হব যত পুরানা বিজেপি মানুষখিন স্থান নাপায় যত কাম করা বিজেপি মানুষখিন স্থান নাপায় এনেকা একটা ভূমিকম্প বহুত বিজেপি মানুষে ভাবা নাছিলে। বিজেপি বারে বারে কয়ে আছে যে আপনাদের কেটামান সমষ্টিক বাহিরে আপনাদের জিকিবলে আপনাদের বহু প্রত্যাহ্বান হব কেটামান সমষ্টিতে আপনাদের পারিব স্যার এইখিনি কথা তেওঁলোকে কৈ থাকিব তেওঁলোকে অঙ্কর কথা কব আমি কেলেঙ্কারির কথা কম তেওঁলোকৰ জাতি মাতি ভেটি কব আমি কা আইনৰ কথা কম তেওঁলোকে অসমৰ স্বাভিমানৰ কথা কম তেওঁলোকে অসম চুক্তি যে আদি উলংঘ কৰিলে আমি নিজৰ কথাখিনি কম তো বিজেপি নিজৰ কথাবোৰ কওক আমি নিজৰ কথা কিম কৈ থাকিম তেওঁলোকে হিন্দু মিয়া এআইডিএফ লগত একে সুৰত হিন্দু মিয়া ৰাজনীতি কৈ থাকিব আমি চাউলুং চুকাফাৰ জ্যোতিপ্ৰসাদ আগৰৱাল ভূপেন হাজাৰিকা মহাবাহুৰ কথা আমি সকলোকে সমন্বয়ৰ ভিতৰত যে বান্ধি ৰাখিবলৈ বিচাৰোঁ আমি সেইখিনি কথা পাতি থাকিম। আৰু ডিব্ৰুগড়ত আমি চাওক এতিয়া মোৰ সেই স্থান নহয় যে ডিব্ৰুগড়ত কি হ'ব বা লখিমপুৰত কি হ'ব এইটো মোৰ স্থান নহয় মই নিশ্চয় এজন কংগ্ৰেছ ৱৰ্কিং কমিটি মেম্বাৰ কিন্তু গোটেই সিদ্ধান্ত আমাৰ দলৰ সভাপতি নিশ্চয় সিদ্ধান্ত মই একেবাৰে শেষত প্ৰশ্ন এটা সুধিম যে বিৰোধী ঐক্য থানবান হোৱাৰ কথা চি পি এমেও প্ৰাৰ্থী দি দিলে চাওক চাওক বিৰোধী আমাৰ আমি সকলোৱে আমাৰ যে ইংগিত উদ্দেশ্য এটাই যে বিজেপি দলৰ তেওঁলোকৰ কেলেংকাৰী বিজেপি দলৰ যে আমাৰ সংবিধানৰ লোকতন্ত্ৰ গণতান্ত্ৰিক প্ৰক্ৰিয়াটো হেক কৰিবলৈ বিচাৰিছে সেইখিনি বিৰুদ্ধে আমি ৰাইজৰ মাজত সোমাম আৰু ৰাইজক সাহস প্ৰদান কৰিম আৰু সেইটোৱে মই ভাবিছোঁ আটাইতকৈ গুৰুত্বপূৰ্ণ। আজি যে আপোনালোকে মোক যে প্ৰশ্ন সুধি আছে বিৰোধী প্ৰতিনিধি হিচাপে মোক প্ৰশ্ন কৰিব পাৰে কিন্তু একেহে প্ৰশ্ন একেহে সাহসটো কেতিয়াবা বহুত নিউজ চেনেলৰ ভিতৰত যেতিয়া তেওঁলোকে শাসক পক্ষক কোনোবা এজন প্ৰতিনিধিক সুধিছে মই নাপাওঁ বা তাৰ কোনোবা সুধিলেও সেই যে সাংবাদিক ভৱিষ্যত সাংবাদিকতা কৰিব পাৰে নে নোৱাৰে মুকলি কৰি প্ৰশ্ন কৰিব পাৰে নে নোৱাৰে নিজৰ চাকৰি লৈ নিৰ্ভয় হৈ যে প্ৰশ্ন সুধিব পাৰে নে নোৱাৰে সেই অধিকাৰটো সাংবাদিকসকলৰ ওচৰত আছেনে নাই মই নাজানো। তো সেইকাৰণে আজি তাৰিখত সাংবাদিকসকলৰ মাজতো এই সাহস প্ৰদান কৰাৰ ক্ষেত্ৰত বিৰোধী ঐক্য মঞ্চ এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে। ধন্যবাদ। আৰু এয়া গৌৰৱ গগৈ ডাঙৰীয়া আমাৰ সৈতে কিছু কথা পাতিলে কিছু কথা তেওঁ ক'লে যে যোৰহাটক লৈ তেওঁ কি ধৰণে চিন্তা চৰ্চা কৰিছে যোৰহাটবাসীৰ মনৰ কথা তেওঁ বুজ লৈছে আৰু যোৰহাটৰ জনতাই তেওঁক যথেষ্টখিনি ভোটাৰে তেওঁক যথেষ্টখিনি মৰম দিছে বুলি তেওঁ ইতিমধ্যে উল্লেখ কৰিছিলে আৰু যোৰহাটত এইধৰণে কংগ্ৰেছ আগবাঢ়িছে গৌৰৱ গগৈক লৈ।